नमस्कार ভিডিওটো আৰম্ভ হোৱাৰ আগতে চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰে যেন আজি আগবঢ়াইছো অসমীয়া হাতৰ তৃতীয়টি খণ্ড তাৰ আগতে দ্বিতীয় খণ্ডত শুদ্ধ উত্তৰ দিয়াসকলৰ নাম মই জনাব খুজিছো পিংকু খনিকৰ বিউটিফুল আসাম পবিত্ৰ বপাত্ৰ গোহাঁই অংগিতা চেতিয়া নেফি এলন দিলীপ বৰা ৰাজেন্দ্ৰ চৌহান সমত আলী বস ৰাজু হাজৰিকা সৰহাব আলী বকুল দাস পল্লৱী নেওক উত্তম মিলি সুৰাজপ নাথ উত্তম মিলি সকলোকে অশেষ ধন্যবাদ থাকিল এতিয়া হওক আজিৰ হিতান্তিলৈ আগবাঢ়ো ধাপে ধাপে গলো ঢাপলিকা পালো কুটি বাছি থৈ ছমাহলৈ খালো ইয়াৰ উত্তৰটো হ'ল বাঁহগাজ এডাল খেৰে ঘৰটো বেৰে ইয়াৰ উত্তৰটো হ'ল মকৰাজাল গছৰ ওপৰত গুটি গুটিৰ ওপৰত গছ ইনো কি নীলাজৰ সঁচ ইয়াৰ উত্তৰটো হ'ল আনাৰস বা মাটিকঁঠাল নদ নদী শুকাই গ'ল গছৰ ওপৰত পানী ৰল ইয়াৰ উত্তৰটো কি জানেনে নাৰিকল ইয়াতে মাৰিলে টিপা গড়গাঁও পালেগৈ হিপা ইয়াৰ উত্তৰটো কি বাৰু জানেনে মোবাইল ফোন হাবিত কান্দে ওলাই নাহে ইয়াৰ উত্তৰটো হ'ল কুঠাৰ ৰজাৰ কাপোৰ তিয়াব পাৰি শুকুৱাব নোৱাৰি ইয়াৰ উত্তৰটো কি জানেনে জিভা ঘৰ আছে দুৱাৰ নাই মাত আছে মানুহ নাই ইয়াৰ উত্তৰটো চাগে সকলোৱে জানে ৰেডিঅ' পেট আছে পেটু নাই মুখ আছে জিভা নাই কলহ এতিয়া এইটো হাতৰ আগবঢ়াইছোঁ আপোনালোকৰ বাবে আনোতাই আনে ৰান্ধোতাই ৰান্ধে খাওঁতাই কিন্তু পেলাই দিয়ে সকলোৱে ইয়াৰ উত্তৰ কমেণ্টত জনাব বুলি আশা কৰিলোঁ আৰু শুদ্ধ উত্তৰ দিয়াসকলৰ নাম পুনৰ মই মোৰ নেক্সট ভিডিঅ'ত প্ৰকাশ কৰিম থেংক ইউ